ফ্রেন্ড আপনি যদি এজন স্টুডেন্ট হয় বা চাকৰি কৰে স্যালারিড পারসন হয় বা সৰু সুৰা বিজনেস কৰে আৰু আপুনি লগতে শেয়াৰ মাৰ্কেটৰ পৰা পইচা আৰ্ন কৰিব বিচাৰে তেতিয়াহলে আপুনি একদম ৰাইট ভিডিও এটা চাই আছে আজিৰ ভিডিওটোত মই সুইং ট্ৰেডিং ষ্ট্ৰেটেজিৰ বিষয়ে কম এটো এটা বেসিক ভিডিও হ'ব সুইং ট্ৰেডিং কি হয় স্টক কেনেকে বাছি উলিয়াব লাগে কেনেকে এন্ট্ৰি কৰিব লাগে মই এভৰিথিং ইয়াতে আলোচনা কৰিম ভিডিওটো শেষলৈকে চাব আৰু এই ভিডিওটো যেহেতু বিগিনাৰৰ কাৰণে হয় যদি আপনি অলৰেডি শেয়াৰ মাৰ্কেটত ট্ৰেড কৰি আছে আৰু জানে সুইং ট্ৰেডিং কি হয় তেতিয়াহলে এই ভিডিওটো নাচালেও হ'ব so this video is only for beginner traders only আৰু যদি আপনি বিগিনাৰ হয় তেতিয়াহলে ভিডিওটো একদম শেষলৈকে চাব আৰু স্কিপ নকৰাকে চাব কাৰণ অলপমান স্কিপ কৰিলে আপনি বহুতখিনি মিনিংফুল ইনফৰমেশন মিস কৰিব গতিকে শেষলৈকে চাব আৰু ইয়াতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি আপনি শেয়াৰ মাৰ্কেটত নতুন হয় আৰু মাৰ্কেটৰ বিষয়ে শিকিব বিচাৰিছে তেতিয়াহলে আমাৰ চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব Updex Assamese ইয়াতে আমি শেয়াৰ মাৰ্কেটৰ বিষয়ে আলোচনা কৰো ট্ৰেডিং ষ্ট্ৰেটেজিৰ বিষয়ে আলোচনা কৰো আৰু কিছুমান বেসিক কনসেপ্টছৰ ওপৰত আলোচনা কৰো সো চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে পাই থাকে So anyway, এতিয়া আমি জানি ল সুইং ট্রেডিং কি হয় সো সুইং ট্রেডিং নামটোৰ পৰা তো গম পাইছে সুইং মানে আমি মার্কেটৰ সুইং পয়েন্টস আইডেন্টিফাই কৰিব লাগিব and based on that swing আমি ট্রেড কৰিম আপনি হয়তো জানে অলরেডি প্রাইস এটা কেতিয়াও এনেকে মুভ নকৰে স্টক এটা প্রাইস কেতিয়াও এটা স্ট্রেট লাইনত মুভ নকৰে সদায় এটা জিগজ্যাগ ফ্যাশনত এনেকে মুভ কৰে So এইবিলাক যে পয়েন্টস আপোনালোকে দেখা পাইছে এইবিলাক পয়েন্টস are nothing but swing points বুলি কয় ঠিক আছে এইবিলাকক swing points কয় so swing trading মানে কি হয় আমি based on the swing point আমি ইয়াতে ট্রেড কৰিম so ইয়াতে যে আপনি swing points বিলাক দেখা পাইছে যেনেকে ইয়াত এটা swing points ইয়াত এটা swing points আকৌ ইয়াত so ইয়াতে যোনটো swing point হল এইটো ৰেজিস্ট্যান্স বুলি কয় ঠিক আছে ৰেজিস্ট্যান্স আৰু তলৰ যোনটো সুইং পয়েন্ট হেতু কয় সাপোর্ট মানে প্রাইসটো তললে আহিছে আহিপলা ইয়াতে সাপোর্ট এটা পাইছে এগেইন ইয়াৰ পৰা বাউন্স ব্যাক কৰিছে ওপৰলে যাওঁতে এগেইন ইয়াতে এটা ৰেজিস্ট্যান্স পাইছে সো ইয়াৰ পৰা আকৌ ই তললে নামিছে যেতিয়া সাপোর্ট পাইছে আকৌ ইয়াৰ পৰা বাউন্স কৰিছে সো মাৰ্কেটটো সদায় এনেকে হে মুভ কৰে কেতিয়া ষ্ট্ৰেট লাইনত মুভ নকৰে এনেকে ৰেজিস্ট্যান্স পাবো সাপোর্ট লে আহিব আকৌ ওপৰলে যাব ৰেজিস্ট্যান্স পাবো এগেইন সাপোর্ট লে আহিব সো এনেকে মুভ কৰে সো যেহেতু মার্কেটটো এনেকুৱা এটা ফ্যাশনত মুভ কৰে গতিকে আমি এই প্যাটাৰ্নটোৰ বেনিফিট উঠাম আমি সুইং পয়েন্টস বিলাক আইডেন্টিফাই কৰিম আৰু বেসড অন দা সুইং পয়েন্টস আমি ইয়াতে এন্ট্ৰি কৰিম ইয়াতে আপনি এতিয়া চাওক আপনি তো গম পায় যে ইয়াতে এটা সাপোর্ট আছে মার্কেটটো ওপৰত যোৱাৰ পিছত ৰেজিস্ট্যান্স পালে আকৌ ই তললে আহিলে যেতিয়া সাপোর্ট পাবো তাৰ পৰা বাউন্স কৰিব সো যেতিয়া ই বাউন্স কৰিব তেতিয়া আমি যদি ইয়াতে এন্ট্ৰি কৰো এইখিনি মানত এন্ট্ৰি কৰিলো ধৰি ললো ইয়াতে 100 টকা হৈ আছে ষ্টকটোৰ প্ৰাইস আৰু ই লাহে ওপৰলে গল ওপৰে গৈ ইয়াতে এটা ৰেজিস্ট্যান্স পালে ৰেজিস্ট্যান্সটো আমি জানো এইখিনি মানত ৰেজিস্ট্যান্স আছে সো এইখিনি মানত আমি ইয়াতে প্ৰফিট বুক কৰিলাম কাৰণ আমি গম পাও এটো ৰেজিস্ট্যান্স হয় ঠিক আছে So 100 টকা মানত আমি এন্ট্ৰি কৰিলো আৰু ৰেজিস্ট্যান্স যত আছে ধৰি ললো হেখিনিত প্ৰাইসটো হল 120 টকা সো আমাৰ প্ৰফিট কিমান হল 20 টকা ঠিক আছে যদি আপনি এটা শেয়ার কিনে তেতিয়াহলে 20 টকা প্ৰফিট পাব সো এই যে আপনি প্ৰাইজৰ এপ্ৰিসিয়েশনটো দেখা পালে 100 টকাৰ পৰা বাহি গৈ পেলাই 120 টকা হলগে 20 টকা আপোনাৰ প্ৰফিট হল এই টাইমটো কিন্তু কোনেও ক'ব নোৱাৰে কেইদিনত 100 টকাৰ পৰা গৈ পেলাই ই 120 টকা হ'ব ধৰি লওক এইটো 2 দিনতো হ'ব পাৰে এইটো 5 দিনত হ'ব পাৰে 10 দিনত হ'ব পাৰে বা এমাহ লাগিবও পাৰে ঠিক আছে কিন্তু আমি জানো যে ই ওপৰলে যাব ৰেজিস্ট্যান্সৰ ওচৰত যাব যেতিয়া যায় তেতিয়া আমি প্ৰফিট পাম সো সুইং ট্ৰেডিং আমি তেনেকে কৰিব লাগিব তো সুইং ট্ৰেডিংৰ ফান্ডাটো কি তেতিয়াহলে গম পাইছে না আপুনি এইখিনি মানত বাই কৰিলে ওপৰত সেল কৰিলে মানে বাই লো সেল হাই কম পইচাত কিনিলে আৰু বেছি পইচাত বিক্ৰী কৰি দিলে কম পইচা মানে কি সাপোর্টৰ ওচৰত কিনিলে আৰু বেছি পইচা মানে কি ৰেজিস্ট্যান্সৰ ওচৰত
বেছি দিলে as simple as that ইয়াত একো কমপ্লিকেশন নাই আপনি সাপোর্টৰ ওচৰত বাই কৰি দিব আৰু ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰি দিব সিম্পল ফান্ডা ঠিক আছে সো এনেকে আপনি সুইং ট্ৰেড কৰি পেলাই কনসিস্টেন্ট প্ৰফিট কমাই থাকিব পাৰিব মাৰ্কেটৰ পৰা আৰু ইয়াৰ কাৰণে আপনি ফুল টাইম মাৰ্কেটত দিব নালাগে আপনি পাৰ্ট টাইম দিব লাগিব মানে অলপ সময় মাৰ্কেটটো খুলি চাব কি কন্ডিশনত আছে স্টক এটা বাছি উলিয়াব যদি পছন্দ হৈছে তাতে এন্ট্ৰি কৰক টার্গেটটো আপনি অলরেডি গম পায় এইখিনি মানত আমি সেল কৰি দিম সো সেইখিনি প্রাইস পোৱাৰ লগে লগে আপনি সেল কৰি দিব সো ইয়াৰ কাৰণে আপনি কন্টিনিউয়াস মাৰ্কেটত এনেকে স্ক্ৰিনৰ সন্মুখত বহি থাকিব নালাগে সো দ্যাট ইজ দ্য বিউটি অফ সুইং ট্ৰেডিং কিন্তু সুইং ট্ৰেডিংৰ দুই এটা ডিসএডভান্টেজও আছে কি কি সেই দুটা মই কৈ দিও নাম্বার 1 ইয়াতে আপোনাৰ ওভাৰনাইট ৰিস্ক থাকে ওভাৰনাইট ৰিস্ক মানে ধৰি লওক আজি আপনি কিনি ললে শেয়ার এটা বাই কৰি দিলে কিন্তু স্টকটো নেক্সট ডে ই যদি কিবা নিউজ ওলায় তেতিয়া হলে তাৰ প্ৰাইসটো কমিও যাব পাৰে সো হেতু ৰিস্ক থাকিব কিন্তু মই খালি পজিটিভ বস্তুটো কলেই নহব নেগেটিভ বস্তুটোও কব লাগিব গতিকে এই ৰিস্কটো থাকে যদি এইটো ৰিস্ক আপনি বেয়াৰ কৰিব পাৰে তেতিয়াহে আপনি সুইং ট্ৰেড কৰিব আদারওয়াইজ ইন্টারডে ট্রেডিং কিন্তু ইন্টারডে ট্রেডিং অলপমান রিস্কি হয় ইন্টারডে ট্রেডিং দেখাত যদিও বহুত সিম্পল যেন লাগে কিন্তু তাৰ পৰা প্ৰফিট কমোৱাটো অত্যন্ত কঠিন গতিকে সুইং ট্রেডিং মোৰ কাৰণে বেস্ট হয় কাৰণ ইয়াত আপনি পুৰা টাইম দিব নালাগে আপনি চাকৰি কৰিব পাৰে বা ষ্টুডেন্ট হয় অলপমান পইচা আছে পইচা লগাব বিচাৰিছে সো সুইং ট্রেডিংৰ পৰা স্টাৰ্ট কৰিব পাৰে সুইং ট্রেডিংটো অলপমান কম ৰিস্কি ঠিক আছে যদি এনেকুৱা কিবা ওভাৰনাইট নিউজ ওলায় তেতিয়া হলে আপোনালোকে লগালক ষ্টকটোৰ পৰা বেছি বাহিৰত ওলাই যাব ঠিক আছে অলপমান লস হ'ব কিন্তু হেতু লস আপনি বেয়াৰ কৰিবই লাগিব আৰু মাৰ্কেটত তো আপনি কেতিয়াও কন্টিনিউয়াস প্ৰফিট কমাই থাকিব নোৱাৰে কেতিয়াবা আপোনাৰ প্ৰফিট হ'ব আৰু কেতিয়াবা আপোনাৰ লস হ'ব কিন্তু আপোনাৰ যোনটো ওভাৰঅল প্ৰফিট that should be greater than your loss ঠিক আছে প্ৰফিটটো সদায় লসতকে ডাঙৰ হ'ব লাগিব তেতিয়াহে আপনি মাৰ্কেটৰ পৰা পইচা আৰ্ন কৰিব পাৰিব ঠিক আছে সো এইটো হল সুইং ট্ৰেডিং তাৰনে সুইং ট্ৰেডিংত আমি কি কৰো সাপোৰ্টৰ ওচৰত বাই কৰো আৰু ৰেজিস্ট্যান্সৰ ওপৰত আমি সেল কৰো ঠিক আছে আৰু এটা স্ট্ৰ্যাটেজি আছে সুইং ট্ৰেডিংত হেতু হল যেনেকে আপনি তো গম পালে মাৰ্কেটটো সদায় এনেকে এনেকে মুভ কৰে সো আপনি ইয়াতে বাই কৰিলে ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰিলে বা আপনি এইটোও কৰিব পাৰে যেতিয়া ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব এইটো এটা ৰেজিস্ট্যান্স আছিল আগত এইটো আকৌ তো ৰেজিস্ট্যান্স হ'ব হয়নে নাই সো যেতিয়া ৰেজিস্ট্যান্স এটা ব্ৰেক কৰিব ব্ৰেক কৰি পেলাই ওপৰত ই ৰৈ যাব তাৰমানে ই ব্ৰেকআউট দিছে ঠিক আছে ব্ৰেকআউট দিয়াৰ লগে লগে ই আকৌ ওপৰলে উঠি যাব সো যেতিয়া এনেকুৱা ব্ৰেকআউট দিব তেতিয়া আমি ইয়াতে এন্ট্ৰি কৰিম আৰু ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰিম as simple as that ইয়াতে যদি আপনি বাই কৰে ইয়াত সৰু ৰিস্ক কি এটা আছে যে ই এইখিনি মানত এটা ৰেজিস্ট্যান্স আছে ইয়াতে ৰেজিস্ট্যান্স ফেস কৰিব ৰেজিস্ট্যান্স ফেস কৰাৰ পিছত ই আকৌ তললে নামিব পাৰে কিন্তু যদি আপনি ব্ৰেকআউটত বাই কৰে তেতিয়া হলে ওপৰটো ৰেজিস্ট্যান্স নাই ৰেজিস্ট্যান্সটো অলপ দূৰত আছে গতিকে ইয়াৰ পৰা প্ৰফিট কমোৱাটো অলপমান উজু হ'ব আৰু ইয়াতে আপোনাৰ প্ৰফিট পটেনশিয়ালটো অলপমান বেছি থাকিব ঠিক আছে সো দুই ধৰণে আপনি সুইং ট্ৰেড কৰিব পাৰে ইদাৰ আপনি বাই নিয়াৰ দা সাপোর্ট সেল নিয়াৰ দা ৰেজিস্ট্যান্স বা আপনি ব্ৰেকআউটত এন্ট্ৰি কৰিব পাৰিব মানে বাই কৰিব লাগিব আৰু ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰিব লাগিব সো সুইং ট্ৰেডিংৰ বহুত স্ট্ৰ্যাটেজি আছে কিছুমানে ইন্ডিকেটৰ লগায় ইন্ডিকেটৰ যেনে মুভিং এভাৰেজ আছে MACD আছে এনেকে বহুত ইন্ডিকেটৰ আছে বলিঞ্জাৰ বেঞ্চ আছে কিছুমানে ফিবোনাচি ট্ৰেডিং কৰে সো লাহে লাহে মই এনেকুৱা ভিডিও আপলোড কৰিম কিছুমান ইন্ডিকেটৰ বেস বা কিছুমান প্যাটাৰ্ন বেস অলৰেডি মই দুটামান ভিডিও আপলোড কৰিছো সুইং ট্ৰেডিংৰ ওপৰত সুইং ট্ৰেডিং কৰি পেলাই কেনেকৈ আপুনি মাহেলি 40-50,000 আৰ্ন কৰিব পাৰিব সো এইবিলাক ভিডিও চাব পাৰিব এইটো এটা ভিডিও আছে আৰু এটা আছে এইটো সুইং ট্ৰেডিংৰ কাৰণে ষ্টক কেনেকৈ বাছি উলিয়াব লাগে সো যদি নাই চোৱা ভিডিও দুটা চাব পাৰে মই লিংক দি দিম ওপৰত সো এইটোৱে হল সুইং ট্ৰেডিং এতিয়া মই আপোনালোকক দেখাম সুইং ট্ৰেডিংৰ কাৰণে ষ্টক কেনেকৈ বাছি উলিয়াব বহুত পদ্ধতি আছে ঠিক আছে
কিন্তু আজি মই এটা শৰ্টকাট টেকনিক শিকাম যেটোৰ জৰিয়তে আপুনি সুইং ট্ৰেডিং ষ্টক অতি সোনকালে বাছি উলিয়াব পাৰিব আপুনি কি কৰিব আপুনি কাৰণ কিবা এটা ফুল টাইম কাম কৰি আছে বা পঢ়াশুনা কৰি আছে কিন্তু যদি ট্ৰেড কৰিব বিচাৰে আপুনি সদায় কি কৰিব 3টা বজাত মার্কেট কেইটা ক্লোজ হয় 3:30 বজাত আপনি 3টা বজাত মার্কেটত এবাৰ এন্ট্ৰি কৰিব এন্ট্ৰি ইন দা সেন্স মার্কেটটো এবাৰ চকু দিব 3টা বজাত মার্কেট কেনেকুৱা হৈ আছে ইয়াতে আপনি কি কৰিব ট্ৰেডিং ভিউৰ যোনটো ওয়েবসাইট আছে ইয়াতে আহিব এইটো মই ট্ৰেডিং ভিউত চাৰ্ট বিলাক চাই আছো এইটো নিফটি চাৰ্ট হয় সো ট্ৰেডিং ভিউত আহি পেলাই কি কৰিব ইয়াতে চাও ইয়াতে আহি পেলাই ভলিউম এটা কলম আছে এইটো স্টক স্ক্ৰিনাৰ হয় ইয়াতে ভলিউম আছে ভলিউমত কি কৰিব আপনি ইয়াতে মিনিমাম যোনটো ভলিউম এইটো 1 মিলিয়ন কৰি দিব মানে 10 লাখ ভলিউমত অলৰেডি স্টকটো ট্ৰেড কৰিছে আপনি হেতু স্ক্ৰিন কৰিলে ঠিক আছে স্ক্ৰিন কৰাৰ পিছত ইয়াতে যোনবিলাক স্টক অলৰেডি 3টা লৈকে 1 মিলিয়নত ট্ৰেড কৰিছে হেবিলাক স্টক ইয়াত আহি গৈছে আহাৰ পিছত আপনি কি কৰিব এটো অ্যাসেন্ডিং অৰ্ডাৰত সজাব সৰি ডিসেন্ডিং অৰ্ডাৰ মানে যোনটো স্টক সবতছে হাইয়েস্ট গেইনাৰ আছিল হেতু ওপৰত থাকিব তাৰ পিছত লাহে লাহে যোনবিলাক কম আছে হেবিলাক তললে আহিব ঠিক আছে চাওক ইয়াতে 9% 8% 6% এনেকে অ্যাৰেঞ্জ হৈ গৈছে ইয়াতে অহাৰ পিছত এতিয়া স্টক প্ৰাইসটো চাব স্টক প্ৰাইস আপনি এইটো চাব পাৰে এইটো চাব মই ধৰি ললো এইটোৱে চালো ঠিক আছে প্ৰি মাৰ্কেট ক্লোজ ইয়াতে স্টকটোৰ প্ৰাইসটো চাব আৰু সুইং ট্ৰেডিংৰ কাৰণে সদায় এনেকুৱা স্টক চাব যোনবিলাক স্টক প্ৰাইস more than 100 rupees স্টক প্ৰাইস যোনটো হ'ব 100 rupees মান হ'ব লাগিব অলপ ইফাল হিফাল হ'ব পাৰে পেনি ষ্টকত তো কেতিয়াও ট্ৰেড নকৰিব যোনবিলাক ষ্টকৰ প্ৰাইস less than 20 হেবিলাকত কেতিয়াও ট্ৰেডেই নকৰিব হেবিলাক বহুত ৰিস্কি হয় সো মিনিমাম 100 rupeesৰ ষ্টক চাব 100 rupees কিয় এইবিলাকত আপনি স্টপ লস লগাবলে অলপমান জায়গা পাব বা টার্গেট সেট কৰিবলে অলপমান জায়গা পাব যদি সৰু ষ্টক লয় তেতিয়া আপনি তাত স্টপ লস আৰু টার্গেট লগাবলে বহুত দিগদাৰ পাব ঠিক আছে গতিকে মিনিমাম 100 rupeesৰ শেয়াৰ এটা চাব আপনি প্ৰফিটটো এনেকে নাপাব মই বহুত কোয়ান্টিটি ললো কাৰণে মোৰ প্ৰফিট বহুত বেছি হ'ব এনেকুৱা নহয় প্ৰফিটটো সদায় পার্সেন্টেজত ক্যালকুলেট কৰিব লাগে আপনি 100 টকাৰ 10টা ষ্টক ললে বা 1000 টকা এটা ষ্টক ললে যদি 1% প্ৰফিট পায় তাৰ বেনিফিটটো সেমি হ'ব 100 টকা ঠিক আছে সো ইয়াত আহিলে আহি পেলাই চাও এইবিলাক ষ্টক চাব গ্যাব্ৰিয়েল জিটি ষ্টকত ট্ৰেড নকৰিব যোনবিলাক অলপ দাম থকা হেবিলাকতে কৰিব পাৰে গ্যাব্ৰিয়েল এটুত কিবা এটা নিউজ আছে সাগে আজি সেই কাৰণে ই বহুত ওপৰলে উঠি গৈছে সো এইবিলাক ষ্টকতো আপনি এভয়েড কৰিব কাৰণ এইবিলাকৰ চাওক ডেইলি ভলিউম যোনবিলাক আছে ভলিউম বহুত কম ঠিক আছে সো এনেকা ষ্টকত ট্ৰেড নকৰিব অলপমান নাম থকা ষ্টকে বিচাৰিব যেনেকে আইআৰবি ইনফ্ৰাষ্ট্ৰাকচাৰ এটো ষ্টকটো নাম থকা হয় আৰু ইয়াৰ ভলিউম বহুত ধুনিয়া ভলিউম এভাৰেজ ভলিউম সো এনেকা ষ্টক আপনি চাব পাৰে ঠিক আছে ডেইলি more than মিলিয়নছত ট্ৰেড হয় তাৰ ইয়াৰ ষ্ট্ৰাকচাৰটো চাব লাগিব ব্ৰেকআউট চাই আছে ন আপনি সো ব্ৰেকআউট যদি দিছে তেতিয়াহে এন্ট্ৰি কৰিব ইয়াতে চাওক আজি ধুনিয়া মুভমেন্ট দিছে কিন্তু ব্ৰেকআউট নাই দিয়া এইটো এটা ৰেজিস্ট্যান্স হয় এইখিনি মানত সো এইটো ব্ৰেকআউট কৰিব পৰা নাই দেন জেকে টায়াৰ চাওক জেকে টায়াৰ এনেকে ব্ৰেকআউট দিছে নি এইটো নাই দিয়া এপোলো টায়াৰ নাই দিয়া আৰু সবতছে বেষ্ট যোনবিলাক ষ্টকত কিবা নিউজ চলি আছে হেবিলাক ষ্টকত ট্ৰেড কৰিব পালে বিৰাট ভাল কাৰণ জেনাৰেলি নিউজ থকা ষ্টক বিলাক বহুত সোনকালে মুভমেন্ট দেখায় সো আজি ক্ৰুড অইল প্ৰাইস বহুত ডাউন হৈছে চাইনাত করোনা ভাইরাসৰ নতুন ইনফেকশন দেখা গৈছে সেই কাৰণে ক্ৰুড প্ৰাইস বহুত ডাউন হৈছে এন্ড ডাউন হোৱাৰ কাৰণে টায়াৰ সেক্টৰ আজি বহুত ওপৰলে দৌৰি আছে তাৰ পিছত চাওক ডেল্টা কৰ্প আইটি সেক্টৰ হয় এইটো চাও একদম ব্ৰেকআউটৰ ওচৰত আছে এইটো এটা ৰেজিস্ট্যান্স আজি এইখিনি মানত ট্ৰেড কৰি আছে মই ইয়াতে এক্সাম্পল হিচাপে লৈছো ধৰিলক এইটো ব্ৰেকআউট দিছে এইখিনি মান অলপমান ওপৰত গৈ পেলাই ই ক্লোজ দিয়া মুহূৰ্তত আছে ঠিক আছে আপুনি 3টা বজাত চাব তো 3:30ত বন্ধ হয় আৰু এতিয়া ৰাতিপুৱা ভাগ হৈ আছে 10:40 মই ভিডিওটো বনাই আছো সো ধৰিলক 3টা লৈকে ই এইখিনি মানত আহিলে 2:33 34 মান লৈকে আহিলে সো তেতিয়া আপুনি তো গম পালে এইটো ৰেজিস্ট্যান্স আছিল
ৰেজিষ্টেন্সৰ ওপৰত দি সাস্টেইন হৈছে তেতিয়া আপুনি কি কৰিব ইয়াতে বাই কৰি দিব ঠিক আছে সো 233 মানত বাই কৰি দিলে এতিয়া 231 হৈ আছে প্ৰাইস 233 মানত বাই কৰি দিলে আৰু ষ্টপ লস কোড লগাব জেনাৰেলি ষ্টপ লস টো এইখিনি মানত লগাব লাগে যত সুইং পইণ্ট থাকে সেইখিনি মানত লগাই দিব আৰু যদি এইটো বহুত তলত হয় মানে ৰিস্ক টো বহুত বেছি হ'ব 233 তে আপুনি বাই কৰিলে আৰু এইটো এসএল টো যোনটো সুইং পইণ্ট আছে এইটো ধৰি লওক 213 মান সো ইয়াত কিমান 20 টকা ৰিস্ক ললে 20 টকা ৰিস্ক মানে বহুত কাৰণ 233 টকা ষ্টক এটাত 20 টকা ৰিস্ক মানে এটো around 9 to 10% হ'ব ঠিক আছে ইমান ৰিস্ক সো ইমান ৰিস্ক আমি নলও গতিকে আমি ষ্টপ লস টো অলপমান ওপৰত ৰাখিম ওপৰত ৰাখি পেলাই এইটো এটা সুইং পইণ্ট হয় এইখিনি মানত ৰাখিব পাৰে সো এইটো প্ৰাইস ধৰি ললো 217 সো তেতিয়া আপোনাৰ ৰিস্ক কিমান হ'ব প্ৰায় 16 টকা মান তো ৰিস্কটো অলপ কমি গল তো এইখিনি মানত আপুনি ষ্টপ লস এটা ৰাখি থব আৰু টাৰ্গেট কোড সেট কৰিব যিমানটো আপুনি ৰিস্ক লৈছে 16 টকা ৰিস্ক লৈছে না ইয়াৰ দুগুণ মানে 32 টকাৰ আপুনি এটা টাৰ্গেট সেট কৰি দিব বা আপুনি চাৰ্টত চাব কোড ৰেজিস্ট্যান্স আছে ওপৰত যত ৰেজিস্ট্যান্স থাকিব সেইখিনি মানত এটা টাৰ্গেট সেট কৰি দিব সো ওপৰত ৰেজিস্ট্যান্স কোনখিনি এইখিনি মানত এটা আছে 243 মানত সো 243 মানত এটা আপুনি টাৰ্গেট সেট কৰি দিব যেতিয়া এইখিনি মানত আহিব তেতিয়া at least partial profit book কৰিব মানে 50% profit book কৰিব আৰু বাকিখিনিৰ কাৰণে stop loss টো ট্ৰেইল কৰি যাব stop loss কেনেকৈ ট্ৰেইল কৰিব লাগে তাৰ ওপৰতো ভিডিও আছে একচুয়ালি মই ইয়াত যিমান ভিডিও বনাইছো বহুত ইনফৰমেটিভ হয় আপুনি যদি টাইম পায় মাজে মাজে চাই থাকিব ভিডিওবিলাক সো এনেকৈ আপুনি সুইং ট্ৰেড কৰি পেলাই কনসিস্টেন্ট প্ৰফিট আৰ্ন কৰিব পাৰিব আৰু আপুনি ৰেগুলাৰ হ'ব লাগিব সদায় এবাৰ খুলি চাব মাৰ্কেটটো আৰু নট নেসেসাৰি আপুনি এদিন দুদিনত পাব গোটেইখিনি প্ৰফিট অলপমান টাইম লাগিব প্ৰথমতে শিকিব লাগিব তাৰ পিছতে আপুনি ট্ৰেড কৰিব লাগিব আৰু যদি নিহিকাকে ট্ৰেড কৰে তেতিয়ালে মই গ্যাৰান্টি দি ক'ব পাৰো মাৰ্কেটৰ পৰা আপুনি কেতিয়াও পইচা আৰ্ন কৰিব নোৱাৰে সো আজিৰ ভিডিওটো ইমানে আশা কৰো ভিডিওটো অলপমান মিনিংফুল পাইছে যদি ভাল পাইছে ভিডিওটো লাইক কৰিব আৰু বন্ধুবিলাকৰ লগতো শেয়াৰ কৰি যাব ধন্যবাদ